নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাই মই নতুন এটা ভিডিঅ' আৰম্ভ কৰিবলৈছোঁ। আজি ভিডিঅ'টো মানে অলপ বেলেগ বেলেগ মানে বেলেগতকৈ অলপ বেলেগ মানে মই আজি কিছুমান বস্তু আনিছোঁ, বস্তুখিনি আনবক্সিং কৰিম, তাৰপৰা আপোনালোকৰ ধুনীয়াকৈ ফিটিং কৰি মানে কেমেৰা কেনেকৈ আপোনাৰ হেলমেটত ফিটিং কৰে সেইবোৰ আপোনালোকক দেখাম। লগতে বলক মই আজি কি কি বস্তু আনিলোঁ আপোনালোকক সকলোবোৰ দেখাই হেলমেটটো আনিলোঁ। এইটো আপোনালোকৰ হেলমেটটো, আপোনালোকে হেলমেটটো হৈ গ'ল, এম টি হেলমেট হয়। হেলমেটটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। ভাল, এইটো আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ, এইটোৱে হৈ গ'ল হেলমেটটো। আৰু বাকী আমি এতিয়া ইয়াত মানে কেমেৰা যিখিনি মাউণ্টখিনি আমি লগাম, এইখিনি এমাজনৰ পৰা কিনা হৈছে, সকলোবোৰ আপোনালোকক দেখাই আছোঁ। এতিয়া আনবক্সিংটো কৰি লওঁ, আপোনালোকে চাই থাকক। এইটো দাম বেছি নহয়, এইটো 399 হয়। আৰু আপোনালোকৰ আনবক্সিংটো কৰি দিছোঁ। আৰু এটা বস্তু আছে আপোনালোকক দেখাই আছোঁ, এইটো এইটো আপোনাৰ ইয়াতে এইটো কেমেৰা মাউণ্টেই হয়। চ' আপোনালোকে ফিটিং কৰাটো ধুনীয়াকৈ চাই থাকক। আৰু নতুন নতুন সুন্দৰ সুন্দৰ ব্লগ দি আছোঁ আমি, এই হেলমেট এই মানে কেমেৰা চেমেৰা যিবোৰ মাউণ্ট চাউণ্ট লগাই মেলি এই মানে নতুনকৈ আৰু মজা মজা আপোনালোকক ব্লগ দিবলৈ আমি চেষ্টা কৰিম। সেইকাৰণে বস্তুকেইখন মই লৈ ল'লোঁ, এইটো লাগেই হেলমেট। আপোনালোকে হেলমেট কিনিলে কমেণ্ট কৰি জনাব, ৰেচেছ সকলো আপোনালোকক কমেণ্টত জনাই আছোঁ। এইটো দাম আপোনালোকৰ 899, এইটো এতিয়া আমি হেলমেটত ফিটিং কৰি আছোঁ, আপোনালোকেও চাই থাকক। এইটো হেলমেটৰ মানে এইটো মোৰ এইটো অকণমান মানে এইটো ডাঙৰ হয় মানে, এইটো তেতিয়াহ'লে মই খুলি লওঁ, পিছত আকৌ লগাই ল'ব পৰা হ'ব। ਸਜਣਾ ਜੀ ਮੈਨੂੰ ਛੱਡ ਕੇ ਨੀ ਜਾਣਾ ਕਦੀ, ਝੂਠੇ ਵਾਦੇ ਸਹੀ ਦਿਲ ਸੇ ਨਿਭਾਣਾ ਕਦੀ, ਲੰਬੀ ਰਾਤ ਸਹੀ ਖਵਾਬ ਤੋਂ ਦਿਖਾਣਾ ਕਦੀ, ਮੈਂ ਹੂੰ ਤਾਰਾ ਤੇਰਾ ਜਾਨ ਬਣ ਜਾਣਾ ਕਦੀ, ਪਰਦੇਸੀ ਤੈਨੂੰ ਜਰਾ ਜਿਸਮ ਕਾ ਸ਼ੌਕ ਨਹੀਂ, ਦਿਲ ਦੀਵਾਨੇ ਤੈਨੂੰ ਬੇਵਫਾ ਕਾ ਰੋਕ ਨਹੀਂ, ਕੁੜੀਓ ਦਾ ਮੇਲਾ ਕੁੜੀ ਨਾਲ ਤੇਰੀ ਮੌਜ ਨਹੀਂ, ਤੂੰ ਹੀ ਹੈ ਰੱਬ ਦੂਜੇ। ਸੋ ਇਹ ਤੋਂ ਫਿਟਿੰਗ ਹੋ ਗਿਆ, ਫਿਟਿੰਗ ਹੋਣ ਪਿਛੋਂ ਆਪਣਾ ਇਹ ਤੋਂ ਮਾਉਂਟ ਇਹਨੇ ਲਗਾਉਣਾ ਲੱਗੀ ਹੋ। আপোনালোকক চেটআপটো কমপ্লিট কৰি দেখালোঁ। এতিয়া মই ফোনটো ইয়াত লগাই দেখাইছোঁ, এইটো আপোনালোকে গপ চপো লগাব পাৰি। ইয়াত মই মোবাইল কেমেৰা দিয়ে লগালোঁ, আৰু ৰেগুলাৰ আপোনালোকৰ মাজলৈ মই ভিডিঅ' আনি আছোঁ। যেতিয়া মটৰ ব্লগিং হ'ব আৰু বেলেগ বেলেগ ব্লগ হ'ব, সকলোবোৰ ভিডিঅ' আপোনালোকৰ মাজলৈ গৈ থাকিব। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু আপোনালোকক ইমান কষ্টকৈ মানে দেখালোঁ কেনেকৈ কেনেকৈ এইবোৰ বস্তু ফিটিং চিটিং কৰা হয়, আৰু সকলোবোৰ দাম মই ডেছক্ৰিপশ্যনত মানে যিটো ৰেটটো লিংক দি থোৱা থাকিব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে সকলোৱে কমেণ্ট কৰিব। আজিলৈ বাই বাই।